হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। মই আজি এই ব্লাউজটোৰ ষ্টিচিং কেনেকৈ সহজতে কৰিব পাৰি সেইটো দেখাম। ইয়াৰ কাটিং আৰু ইয়াৰ স্লিভছটো ডিজাইনাৰ স্লিভ বনাইছিলোঁ, সেইটো মই ভিডিঅ' মোৰ চেনেলত আপলোড কৰিছোঁ। এই ব্লাউজটো ষ্টিচিঙৰ বাবে প্ৰথমে লাইনিঙৰ লগত এটেচ কৰি ল'ব লাগিব। এইটো বেক পাৰ্ট হয় আৰু ইয়াৰ প্ৰিন্সেছ পাৰ্ট দুটাও এনেকৈ সন্মুখে লৈছোঁ, মেইন কাপোৰটোৰ তলত আৰু লাইনিংটোৰ ওপৰত এনেকৈ লৈ মই ৰেডি কৰি লৈছোঁ মুখামুখিকৈ। তাৰপিছত লাইনিঙৰ লগত চাৰিওফালে চিলাই মাৰি ল'ম। তাৰপিছত এই দুটা পাৰ্টো এনেকৈ ল'ব লাগিব মুখামুখিকৈ, তলত মেইন কাপোৰটো আৰু ওপৰত লাইনিঙৰ পিছ এনেকৈ লৈ মুখামুখিকৈ লৈ চিলাই মাৰি ল'ম। মই গোটেইকেইটা পাৰ্ট এনেকৈ চিলাই মাৰি ল'লোঁ লাইনিঙৰ লগত। এতিয়া ইয়াত থকা এক্সট্ৰা কাপোৰখিনি কাটি ল'ব লাগিব। মই গোটেইখিনি এক্সট্ৰা কাপোৰ কাটি ল'লোঁ। এতিয়া এইটো বেক পাৰ্টটো হয়। বেক পাৰ্টটো মই পান নেকত মই কাটিছিলোঁ, নেকটো ডিজাইনাৰ পান নেক হয় এইটো। ইয়াৰ মই প্লেটছ দিবলৈ মানে ডাৰ্ট দিবলৈ মই এইফালৰ পৰা 4 ইঞ্চি দূৰত্ব লৈছোঁ আৰু ইয়াৰ লেন্থো 4 ইঞ্চি লৈছোঁ। মই এনেকৈ তলৰ ফালৰ পৰা ½ ইঞ্চি, দুইফালৰ পৰা ½ ইঞ্চি এনেকৈ দি এনেকৈ আস্তানি ল'ম। দুইটা চাইডে সমানেই মই ডাৰ্ট দিম। এই ব্লাউজটোৰ মই স্লিভছ আৰু কাটিঙৰ ভিডিঅ' মোৰ চেনেলত দি দিছোঁ, আপোনালোকে বিচাৰিলে চাব পাৰিব। মোৰ চেনেলত এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' মই দি থাকোঁ, গতিকে চাব বিচাৰিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া এনেকৈ মাজৰ চিনডালত এনেকৈ ধৰি ল'ব লাগিব, লৈ এনেকৈ চিলাই মাৰি ওপৰলৈ আনি নমাই দিব লাগিব চিলাইটো। মই এনেকৈ চিলাই মাৰি দেখাম এতিয়া। ইয়াত মই চিলাইটো ডাবল কৰিছোঁ, তেতিয়াহে মজবুত হ'ব। মই দুইটা ডাৰ্ট এনেকৈ দি দিলোঁ। এতিয়া প্ৰিন্সেছ পাৰ্ট দুটা এনেকৈ মই লৈছোঁ মুখামুখিকৈ। এইটো ওলোটা ছাইডটো ওপৰৰ ফালে আছে, তলৰ ফালে চিধা ছাইড। এতিয়া তলৰ ফালৰ পৰা ধৰি এনেকৈ ½ ইঞ্চি মাৰ্জিন ৰাখি এনেকৈ চিলাই আনিব লাগিব। চিলাওঁতে যাতে কোনোটো কাপোৰ টানাটানি কৰিব নালাগে, নহ'লে বাঢ়ি যাব এটা ছাইড। এনেকৈ সমানে লগাই যাব লাগিব আৰু চিলাই মাৰি যাব লাগিব। ইয়াত চিলাইটো ডাবল কৰিব লাগিব। এই প্ৰিন্সেছ কাটৰ ব্লাউজটো আজিকালি বহুত ট্ৰেণ্ডত আছে। এইটো পিন্ধিলে দেখিবলৈও ভাল লাগে আৰু ফিটিঙো ধুনীয়া হয়। ইয়াৰ মই এটা পাৰ্ট চিলাই হৈ গৈছে এনেকুৱা, আৰু আনটো পাৰ্টো এনেকৈ চিলাই ল'ম। দুইটা পাৰ্ট মই চিলাই লৈ ল'লোঁ। এতিয়া হুক পট্টি আৰু কাজ পট্টিৰ বাবে মই এনেকৈ কাপোৰ লৈছোঁ। এতিয়া কাজ পট্টি লগাম। ইয়াৰটো মেইন কাপোৰ হয়, ইয়াৰ 4 ইঞ্চি বহল আৰু দীঘলটো যিমানখিনি প্ৰয়োজন সিমানখিনি হ'লেই হৈ যায়। এতিয়া মই এইটো তলৰ ফালে লৈছোঁ, মানে ওলোটা ছাইডত লৈছোঁ, লৈ এনেকৈ ওপৰৰ ফালে চিলাই মাৰিম। এই ব্লাউজটোৰ কাটিং ভিডিঅ'টো মোৰ চেনেলত আপলোড আছে, আপোনালোকে বিচাৰিলে চাই ল'ব পাৰিব।
এই ব্লাউজটো মই পান নেকত বনাইছোঁ, ডিপ নেকত। এতিয়া কাপোৰটো এনেকৈ হেৰি কৰিব লাগিব, কৰি ওপৰৰ ফাললৈ এনেকৈ ডাবল ফল্ড কৰিব লাগিব, কৰি 1 ইঞ্চিমান পট্টিটো ৰাখি চিলাই মাৰিব লাগিব। এইটো কাজপট্টি হয়, আপোনালোকে বিচাৰিলে কাজপট্টি সিটো পাৰটো লগাই ল'ব পাৰে সুবিধা অনুসৰি। বেছিভাগেই এইটো চাইডেই লগায় কাজপট্টিটো। আৰু সোঁ চাইডত হুক পট্টিটো থাকে, বাওঁ চাইডত কাজপট্টি। এইটো চিলাই ডাবল কৰি লোৱা হয়। এক্সট্ৰা কাপোৰখিনি কাটি ল'ম এনেকৈ। এতিয়া হুক পট্টি লগাম। ইয়াৰ বাবে মই লাইনিঙৰ কাপোৰ লৈছোঁ। এইটো বহলটো 1.5 ইঞ্চি লৈছোঁ আৰু দীঘলটো যিমান প্ৰয়োজন হয় সিমানখিনি লাগিব। এইটো মই এতিয়া চিধা চাইডত লৈছোঁ পট্টিটো, লৈ ওলোটা চাইডত লুটিয়াই দিম এইটো। এতিয়া এনেকৈ ওপৰত এটা চিলাই মাৰি ল'ব লাগিব লাইনিঙৰ ওপৰত পৰাকৈ। হুক পট্টিটো ৰেডি হৈছে। এতিয়া কমৰ পট্টি লগাম। ইয়াৰ বাবে 1.5 ইঞ্চি বহল কাপোৰ লৈছোঁ আৰু দীঘলটো যিমানখিনি প্ৰয়োজন হয় সিমান। এইটো চিধা চাইডত লৈছোঁ, আগৰ ফালে অলপ বহাই ৰাখিছোঁ মই। এইটো মই 1/2 ইঞ্চি দূৰত্বত চিলাইটো লগাইছোঁ এনেকৈ। ইয়াৰ ওপৰত এটা চিলাই মাৰি ল'ম এনেকৈ। কমৰ পট্টি লগাওঁতে এনেকৈ এক্সট্ৰা কাপোৰেদি লগালে বেছি ধুনীয়া হয় ফিটিং আৰু ফিনিচিং হয় ধুনীয়া। একেটা কাপোৰে ফল্ড কৰাতকৈ এনেকৈ লগোৱা ভাল। এতিয়া এক্সট্ৰাখিনি কাটি ল'ব লাগিব। ইয়াতো ডাবল ফল্ড কৰি চিলাই মাৰি ল'ব লাগিব। এই সন্মুখৰ ফালে যিখিনি বহাই থৈছিলোঁ সেইখিনি এনেকৈ পকাব লাগিব। ইয়াৰ দৰে এইটোও বনাই ল'ব লাগিব এনেকৈ। তাৰপিছত বেক পাৰ্টটোতো এনেকৈ বনাই ল'ব লাগিব। এতিয়া ফ্ৰণ্ট পাৰ্ট দুটা মই এনেকৈ লৈছোঁ সমান কৰি। তাৰপিছত এটা পিন লগাই লৈছোঁ। এতিয়া ফ্ৰণ্ট ফালে এটা এক্সট্ৰা কাটিং যিটো থাকে আৰ্ম হোলত সেইটো কৰিব লাগিব। এইটো আগতীয়াকৈ কৰিলে চুটি দীঘল হৈ যায়, সেইকাৰণে পিছত কৰিলে সুবিধা হয় প্ৰিন্সেছ কাটত।
তাৰপিছত ইয়াত এটা চিলাই মাৰি ল'ব লাগিব ছাইডত, কাৰণ চিলাইটো আগৰ চিলাইটো কাটা গ'ল, সেইকাৰণে। এতিয়া মই বাহু দুটা মই জইন কৰি ল'লোঁ, বাহু জইন কৰাটো মই নেদেখালোঁ। এতিয়া ইয়াত মই পাৰপিনৰ বাবে এইটো অৰেপ পট্টি লৈছোঁ গল্ডেন কালাৰৰ। মই এইটো পান নেকত ডিঙিটো কাটিছিলোঁ, কিন্তু ইয়াত বুকৰম নোহোৱাকৈ, মানে কেনভাছ পেপাৰ নোহোৱাকৈ মই এইটো বনাম। ডিঙিটো ডিজাইনাৰ ডিঙি হয়, তাৰ বাবে মই এইটো 1.5 ইঞ্চি বহল অৰেপ পট্টি লৈছোঁ। এইটো এফালে মই এনেকৈ চিলাই ল'ম, এটা ছাইড এনেকৈ। ইয়াত অলপ এক্সট্ৰা কাপোৰখিনি কাটি ল'ব লাগিব। এতিয়া মই এইটো পাৰপিন মই ডিঙিত লগাম। এতিয়া ইয়াৰ আগৰ ফালে অলপ মই বহাই থৈছোঁ পাৰপিনৰ কাৰণে। এতিয়া ডিঙিটোৰ ছাইডত এনেকৈ চিলাই যাব লাগিব, চিধা ছাইডত লৈছোঁ মই। এটা অলপ এক্সট্ৰা আহি বাকীখিনি কাটি দিব লাগিব। এতিয়া ইয়াতো অলপ এক্সট্ৰা অলপ কাটি ল'ব লাগিব এনেকৈ গোটেই ডিঙিটোতে। এতিয়া ইয়াত সৰু সৰু অলপ কাট লগাব লাগিব এনেকৈ। কাট লগাওঁতে যাতে চিলাইটো কাটা নাযায়, তাৰ বাবে সাৱধান হ'ব লাগিব। এতিয়া এইটো এনেকৈ আঙুলি দি এনেকৈ প্ৰেছ কৰিব লাগিব গোটেই নেকটোতে। এতিয়া এই আগৰ বাঢ়ি থকাখিনি এনেকৈ কৰিব লাগিব, কৰি যিমানখিনি পাৰপিনৰ বাবে প্ৰয়োজন সিমানখিনি ৰাখিব লাগিব, ৰাখি চিলাই মাৰি যাব লাগিব। ডাঙৰকৈ লাগিলে অলপ বেছিকৈ ৰাখিব পাৰে, সৰু মিহিকৈ লাগিলে অলপ কমাই ৰাখিব পাৰে পাৰপিনৰ কাপোৰটো। এইখিনি মূৰটো অলপ এনেকৈ ভাঁজ কৰি তললৈ সোমাই দিব লাগিব।
মূৰত চিলাইটো অলপ পক্কা কৰিব লাগিব। মই পাৰপিনি ৰেডি হৈ গৈছে, ব্লাউজৰ নেকটো প্ৰস্তুত হৈ গৈছে। মই বেক আৰু ফ্ৰণ্ট নেক দুয়োটাই পাম নেকত কাটিছিলোঁ। এতিয়া মই এইটো ফিটিং নকৰোঁ, ফিটিং কৰাৰ বাবে মই দেখাই দিম। এনেকৈ চেণ্টাৰত ল'ব লাগিব হুক পট্টিটো লৈ, যিখিনি এক্সট্ৰা থাকে বা কোনোবা এটা ছাইড বাঢ়িবও পাৰে কমিবও পাৰে, তেনেকৈ সমান কৰি কাটি ল'ব লাগিব। মোৰ ইয়াত প্ৰায় সমানেই হৈছে, অকণমান বাঢ়িছে, এইখিনি কাটি লৈছোঁ মই। এতিয়া এইটো ওলোটা কৰি লৈছোঁ। মই যিমানখিনি মাৰ্জিন ৰাখিছিলোঁ সিমানখিনি জোখত মই এনেকৈ চিন দি ল'ম, লৈ তাৰ ওপৰত ফিটিং দিম। কিন্তু মই এতিয়া ফিটিং নিদিওঁ, মই ইয়াত স্লিভছ লগোৱাৰ পিছতে ফিটিং দিম। মই দেখাবৰ কাৰণেহে এইটো হেৰি কৰিছোঁ। এতিয়া এইটো স্লিভছ মই বনাই ৰেডি কৰি ৰাখিছিলোঁ, ইয়াৰ ভিডিঅ'টো মোৰ চেনেলত আছে। এতিয়া প্ৰথমে মই স্লিভছটো এনেকৈ দুভাঁজ কৰি লৈছোঁ আৰু চেণ্টাৰত মই এনেকৈ কাট এটা লগাই ল'ম মাজত। সেই কাটটো ব্লাউজটোৰ বাহুত পৰিব। এতিয়া সমান হ'ব দুইটা চাইডে। এতিয়া মই মাজৰ পৰা চিলোৱা আৰম্ভ কৰিম, মানে বাহুৰ চিলাইটো যিখিনি দিছিলোঁ সেইখিনিৰ পৰা চিলোৱা আৰম্ভ কৰিছোঁ। এই চিলাইটো মই স্লিভছটোত যিটো কুচ দিবৰ কাৰণে চিলাই লগাইছিলোঁ, সেই চিলাইটোৰ ওপৰত পৰাকৈ মই চিলাই যাম এতিয়া। আধা চিলাই হৈ গৈছে স্লিভছটোৰ, বাকী আধাও আকৌ মাজৰ পৰা আৰম্ভ কৰিম। তাৰপিছত স্লিভছটোত আকৌ মই ডাবুল চিলাই মাৰি ল'ম, আৰু এটা চিলাই মাৰি ল'ম। এইটো পফ স্লিভছ হয়, মই বনাই ৰেডি কৰি ৰাখিছিলোঁ। এটা স্লিভছ ৰেডি হৈ গৈছে। আনটো স্লিভছো এনেকৈ ৰেডি কৰি ল'ম। মই দুইটা হাত ৰেডি কৰিলোঁ। এতিয়া চিলাইটোও মাৰি ল'লোঁ। মই চিলাইটো য'ত দেখাইছিলোঁ তাতে মাৰিলোঁ। ব্লাউজটো ৰেডি হৈ